নমস্কাৰ মই প্ৰণীতাই মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে আজি ভিডিঅ'টো মানে আজি কি বাৰ হয় বুধবাৰ বুধবাৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ বাৰবিলাকো মনত নথকা হ'ল মানে আৰু কি হ'ল জানেনে দহটা বাজিবই হ'ল ওচৰতে তোলনি হৈছিলে আজি ধুৱাব মানে ছোৱালীজনী এতিয়া মাতিছিলে সোনকালে সাতটা বজাতে থোৱা হ'ব কেনেকৈ যাওঁ কওকচোন মানুহজনো নাই ডিউটিত নিছে জানেনে এতিয়া মই থৈ আহিলোঁ সিহঁতক থৈ আহি পেলাই ৰাতিতে কাপোৰ ধুই থৈ দিছোঁ আৰু জানেই আজি অম্বুবাচীৰ এ শেষ আমৈতিৰ গতিকে এনেকুৱা অৱস্থাত কিমান ঘৰখনত কাম ওলায় আপুনি চাওক এইবিলাক গোটেই পৰ্দা চৰ্দা যিমানখিনি বলেৰে পাৰিছোঁ আৰু মানে মই কৰিছোঁ আৰু তাৰ মাজতো সেই মানুহঘৰ এটাত যদি এইখিনি মুহূৰ্তত আমি গৈ পেলাই সেইখিনি মানে কৰি দিয়া নহয় তেতিয়া বহুত বেয়া কথা দিয়কচোন আৰু ছোৱালীজনীক আমাৰো যিহেতু আছে এদিন আকৌ লাগিব নহয় আমাৰো হয়নে নহয় গতিকে মই যেনে তেনে তেনেকৈ কিবা এটা মিলাইছোঁ আৰু মানে আৰু আৰু কাপোৰ ধুব আছে সেইবোৰ আছে এইবোৰ থাকক বাচন ধুব i saw. গতিকে বহুত কাম আছে আজিৰ দিনটোত আপোনালোকে চিন্তা কৰকচোন এই হাতৰ সময়খিনিত মানুহ জানো এইখিনি সময়ত পানী এগিলাচ খাবলৈও সময় নাইকিয়া হৈছে আমাৰ ইফালে বহুত নিয়ম মানে ল'ৰা ছামৰ ফালে বহুত নিয়ম কোন কোন জেগাত কেনেকুৱা ধৰণৰ নিয়ম নীতি কেনেকুৱা কি কথা আপোনালোকে অলপমান ক'বচোন বাৰু কেনেকুৱা কৰে আমাৰ ফালে কিন্তু সাংঘাটিক নিয়ম মানে কিন্তু সেইবুলি আজিকালি যে আৰু ধৰক যোনে যেনেকৈ বলে পাৰে দেহাৰে আৰু কথা আছে নহয় দেহাটোৰো গতিকে যোনে যেনেকৈ বলে পাৰে আজিকালি কৰিছে আৰু তেনেকৈ বহুত কমিলে আগতকৈ নিয়মবোৰ বহুত কমিছে আৰু ফেনো দিয়া নাই বহুত গৰম লাগিছে ইফালে ৰখি আছে একদম কাষতে তিনি তিনিঘৰমান এৰিলেই মানে পায় মানে গতিকে ওচৰতে মই বোলো একদম চিম্পুল চিম্পুল ড্ৰেছ এটা পিন্ধি লৈছোঁ আৰু ওচৰতে আৰু গৰমত কি পিন্ধিব কওকচোন গৰমত জানো ভাল কিবা এযোৰ পিন্ধিবও মানে হেৰি নহয় মানে সাহস নহয় গতিকে ভিডিঅ'টো কিমান পাৰোঁ মই চেষ্টা কৰিম দেখুৱাবলৈ নোৱাৰিলেও আপোনালোকে বেয়া নাপাব আৰু বিয়া ঘৰৰ মানে বিয়া বুলিয়ে কৈছোঁ আৰু বিয়া নহয় দিয়কচোন আজি ধুৱাব আৰু গতিকে চাই থাকিব আপোনালোকে যদি পাৰোঁ মই দেখুৱাম নে কি কয় এতিয়া গৈ থাকোঁ ৰখি আছে লগৰবোৰে মানে দেৰি হ'লে আকৌ গালি পাৰিব আহিছোঁ তেতিয়াহ'লে ইমান ৰ'দ দিছে নহয় বাহিৰত বাপৰে বহুত গৰম জানেনে থাকিব পৰা নাই আৰু কিছু সময় ৰখাৰ পিছতে নিয়মখিনি মানে হ'লেই কাষতেই যিহেতু আৰু একো কথা নাই দৌৰি মানে গৈয়ে পাম আৰু বেছি সময় নালাগে তিনিখনমান ঘৰৰ এৰি পেলাই তাৰপিছতে মোকেই দিলে সজাবলৈ বোলে তুমিয়ে সজাই দিয়া তেনেকৈ আৰু অকণমান সজাই পৰাই দিলোঁ ই সজোৱাৰ নামত যে মোক যে কি কি লগাই দিলে নহয় আৰু পিঠাগুড়িৰ পৰা কিবা কিবি মালা বনাইছে আৰু সেইবোৰ মালা চালা পিন্ধাই মোক অৱস্থা নাই জানে মই আৰু লাজেই লাগিল আপোনালোকক দেখুৱাবলৈ ইমানখিনি নাই দেখুওৱা আৰু মালা চালা পিন্ধোৱা তাৰপিছতে সজাই পৰাই দিলোঁ তেনেকৈ আৰু বহুদিনৰ মূৰত ফূৰ্তি কৰিব পাৰিছোঁ জানেনে এনেকৈ এনেকুৱা এখন আৰু এনেকুৱা বিয়াতো মাইকীবোৰৰ বহুত ফূৰ্তি লাগে নহয় জানো যিহেতু এনেকুৱা বিয়াখনত মতা মানুহ নাথাকে সেইটো কাৰণে বেছি ভাল লাগে জানেনে অকল আমাৰ মাইকী মানুহখিনিয়ে মানে ফূৰ্তি কৰিব পাৰি আৰু মোৰ অৱস্থাটো চাওকচোন বাৰু সজাই দিব দিছে তাইক দিয়াৰ পাছতে মোক পাছফালৰ পৰা আহি এইবোৰ কৰি আছে যা হওক বহুত বেছি ফূৰ্তি কৰিলোঁ বহুত দিনৰ মূৰত এখন বিয়া পালোঁ আপোনালোককো বিয়া মানে বেলেগ এদিন পাতিব মানে থোৱা নিয়মখিনিহে হ'ল আৰু সেইদিনাখনে আৰু এইখিনি যে কেতিয়াৰ আছিলে জানেনে বহুত দিনতে মই এইখিনি ভিডিঅ' কৰি থৈ দিছিলোঁ কিন্তু আপোনালোকক দেখুৱাব পৰা নাছিলোঁ যেতিয়া মানে একদম বহুত বৰষুণ দিছিলে যে নেৰা নেপেৰা বৰষুণ আমনি লাগি গৈছিলে তেতিয়াৰে ওচৰৰ ঘৰতে এজন বেকাৰী কাম কৰা মানুহ এজন আহিছিলে আৰু যেতিয়া ওচৰৰ মানুহগৰাকীয়ে কৈছিলে যে আমাৰ কাষৰ বাইদেউজনী বৰ ইচ্ছা মানে বেকাৰী বিস্কুট চিস্কুট শিকিব তেতিয়া মানুহজনে বৰ উৎসাহেৰে আমাৰ ঘৰলৈ আহিলে আৰু মোক দেখুৱাই দিলে ধুনীয়াকৈ তেওঁ সম্পূৰ্ণ গোটেইখিনি তেওঁ নিজেই কৰিছে কিন্তু কথাটো কি হ'ল জানে কাৰেণ্ট নাছিলে তেওঁ যেতিয়া দহটামান বজাতে মোক দৌটো মাৰি দিছিলে আৰু এইখিনি কি জানেনে ক্ৰীম বনো মোক দেখুৱাইছিলে জানেনে আৰু তেওঁলোকক যে যোগাৰবোৰ ইনষ্টেণ্ট কিবা কিবি বনাই ল'ব পাৰে নিজে নিজে জানেনে ইয়াক কাগজতে বনাই লৈছে সেয়াই আৰু তাৰপিছতে কাৰেণ্টটো নাছিলে কাৰণে বহুত বেছি বেয়া হৈ থাকিলে নুফুলিলে তেওঁ দহটামান বজাতেই মোক মাৰি দিছিলে দিনটো কাৰেণ্ট নাছিলে তেওঁ কৈছে যে এইবোৰ বস্তু বনালে সদায় অ'ভেনত বনাব লাগে আৰু বহুত সময় কৰিব নালাগে কিবা কাৰণত পোন্ধৰ সময় পোন্ধৰ মিনিটমান থাকিলে কথা নাই কিন্তু বহুত বেছি দেৰি কৰিব নালাগে কিন্তু মই পুৱাৰ ভাগতে দৌটো মাৰি থৈ দিছিলে বিস্কুটৰ মই একদম গধূলি সময়তহে কাৰেণ্ট অহাত বনাইছোঁ তাকো কাৰেণ্টটো পাঁচ মিনিটৰ কাৰণে আহিছিলে তাৰপিছতে গোটেইখিনি মই কেৰাহীতে বনাবলগীয়া হ'ল কিন্তু দৌটো ইমান নুফুলিলে মানে তেওঁ কোৱা মতে মানে এইবোৰ হৈছে লগে লগে বনাব লাগে আৰু অ'ভেনত দিব লাগে যা হওক মোক শিকোৱাৰ পদ্ধতিখিনি তেওঁ শিকাই থৈ গ'ল কিছুমান যোগাৰ বাৰু নাই বাৰু তেওঁ লিখি দিছে মই ভাবিছোঁ অনলাইনত পাম অনলাইনৰ পৰা আনিম আৰু আৰু মই বনাব পৰা হ'লোঁ গতিকে আপোনালোককো মই পাছে পৰে দেখাম ভিডিঅ'টো কেনেকুৱা পালে ক'ব যদিহে ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিও দিব আৰু ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিলোঁ আৰু বৰ বেছি মচমচীয়া নহ'লে আৰু আৰু তেওঁলোকৰ কিবা এটা ফুলা বস্তুও পায় সেইটো আচলতে মোৰ নাছিলেও বাৰু আজিলৈ আহিছোঁ তেতিয়াহ'লে পুনৰ আন এটা